টিম্পি বৰুৱা, মোৰ ঘৰ ওদালগুৰি জিলাৰ বাহমুল্লা গাঁৱত। আজি ঘোষিত অসম লোকসেৱা আয়োগৰ দ্বাৰা আয়োজিত পৰীক্ষাত মই APS 57 ৰেংক লৈ উত্তীৰ্ণ হৈছোঁ আৰু বহুত ভাল লাগিছে। মই এই পৰীক্ষাটোৰ কাৰণে প্ৰস্তুতি চলাইছিলোঁ বহুত আগৰে পৰা। তাৰপিছত আজি সফল হ'লোঁ, সফলতা পালোঁ, গতিকে কষ্টবোৰে সফলতাৰ ৰূপ ল'লে, গতিকে বহুত বেছি ভাল লাগিছে। হয় হয়, আচলতে মই তেতিয়া যেতিয়া মেট্ৰিক দিছিলোঁ তেতিয়া ইয়াৰ পৰা মোৰ ৰিলেটিভছ, মোৰ মামা এজনে SCS পাছ কৰিছিলে আৰু সেয়াই আচলতে প্ৰেৰণা আৰম্ভ হৈছিলে। আৰু তেওঁক দেখাৰ পৰা তাৰপিছত মই আৰ্টছ ল'লোঁ আৰু তেতিয়াৰ পৰাই ভাবিছিলোঁ APSC এবাৰ দিম বুলি, আৰু দিছিলোঁ আৰু সফলতা পালোঁ। কৃতিত্ব প্ৰথম মোৰ মা দেউতাক দিব লাগিব, কাৰণ মা দেউতাৰ উৎসাহ বা মা দেউতাৰ সহায় অবিহনে এইখিনি আজি সম্ভৱ নহ'ল হয়। গতিকে মই মা দেউতাক দিম, লগতে মোৰ বহুত শুভাকাংক্ষী আছে যিসকলে মোক প্ৰত্যেকটো খোজে প্ৰতি মোক এই পৰীক্ষাৰ কাৰণে প্ৰেৰণা যোগাইছিল। মই তেওঁলোকক নিশ্চয় শুভেচ্ছা, তেওঁলোকক মই ধন্যবাদ দিবই লাগিব। নামখলালৈ গৌৰৱ কঢ়িয়াই আনিলে ডিম্পি বৰুৱাই। দৰং আৰু ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী অতি পিছপৰা গাঁও হ'ল বাহমুলা গাঁও। বৰ্তমান সময়তো গাঁওখনত নাথাকে মোবাইল নেট, পিছে বাহমুলা গাঁৱত যেন আজি গাঁওবাসীৰ বাবে বিশেষ দীপাৱলী। কিয়নো আজি ঘোষণা কৰা অসম লোকসেৱা আয়োগৰ অন্তৰ্গত অসম আৰক্ষী সেৱাৰ 57 সংখ্যক স্থানত উত্তীৰ্ণ হৈ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে ডিম্পি বৰুৱাই। ওদালগুৰি জিলাৰ বাহমুলা গাঁৱৰ ধীৰেণ বৰুৱা আৰু জিতুমণি বৰুৱাৰ একমাত্ৰ কন্যা ডিম্পি। ধীৰেণ বৰুৱা মোৰ ছোৱালী, ডাঙৰ ছোৱালী, আৰু এই যিটো আজি সাফল্য, এই সাফল্যত মই বহুত আনন্দিত। মানে লাইফৰ চূড়ান্ত সাফল্য, মানে ইয়াত পৰা আৰু আনন্দময় নাই তাৰমানে। আৰু যিহেতু যিটো এইমত এই আগবাঢ়ি গৈছিল আৰু সেই এইমত আজি উপনীত হৈছে, তাৰ বাবে মই অঞ্চলবাসীক মই ধন্যবাদ দিছোঁ আৰু ৰাইজৰ এটা আশীৰ্বাদত এইখিনি পাইছোঁগৈ। আজি মোৰ ছোৱালীয়ে যিটো ৰিজাল্ট দেখুৱালে তাৰ কাৰণে মই বহুত আনন্দিত। সৰুৰে পৰা তাই বহুত কষ্ট কৰিছিলে আৰু আমিও দুয়োজনে কিছু সহায় কৰিছোঁ নকৰিছোঁ সেইটো তাই জানিব, কিন্তু সহায় কৰাজনে পাই আছোঁ, বহুত আনন্দিত হৈছোঁ। তেওঁৰ এই সাফল্যত গাঁওবাসী আজি উৎফুল্লিত। এই সাফল্যত পামুৱে পাৰা যুৱ মঞ্চ, নেহৰু জ্যোতি সংঘ, নামখোলা আদৰ্শ জাতীয় বিদ্যালয়, নামখোলা প্ৰেছ ক্লাব, নামখোলা আঞ্চলিক ছাত্ৰ সন্থা, ৰামধেনু সাহিত্য চক্ৰ, নামখোলা চক ব্যৱসায়ী সন্থাকে ধৰি স্থানীয় বিভিন্ন দল সংগঠনে ডিম্পি বৰুৱাক শুভেচ্ছা জ্ঞাপন কৰে। উল্লেখ্য যে একে গাঁৱৰে কীৰ্তিক কলিতাই 2013 চনত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত উত্তীৰ্ণ হৈ গাঁওবাসীক গৌৰৱান্বিত কৰিছিল। দীপিলাৰ পৰা যিশু নন্দন কলিতাৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।